হেল্ল' মই হেৰি এই বাখলাপাৰাৰ জমা ৰাংচা হয়, আৰু আমি বৰ্তমান ৰামটাইঙত আছোঁ। ৰামটাইং বাখলাপাৰাৰ পৰা আঢ়ৈ কিলোমিটাৰ ভিতৰত হয়। লুংলুঙীয়া ৰাস্তাইদি আঢ়ৈ কিলোমিটাৰ আহি এই ৰামটাইংটো পোৱা যায়। আৰু এই ৰামটাইঙৰ এটা সুন্দৰ ইতিহাস আছে, সুন্দৰ কাহিনী এটা আছে। এই ৰামটাইংটো এতিয়াৰ পৰা 5 বছৰমান আগত আৰু সুন্দৰ আছিল, আৰু এইটো ধুনীয়া দেখা হৈ আছিল, আৰু পানীটো আৰু ওপৰৰ পৰা পৰিছিল। কিন্তু এতিয়া অলপ বিলবিলাক ভাঙি অলপ তলত আহিল, আৰু এই ৰামটাইংটো খুব সুন্দৰ আছিল, খুব দ আছিল আগতে। ইয়াৰ পৰা 2-3 বছৰৰ আগত ইয়াত খুব দ আছিল, মানুহ নামিব নোৱাৰা এনেকুৱা দ আছিল। এনে কিমানমান দ আছে তেতিয়া এতিয়া কমেও মানে 20 ফুটমান দ আছিল বুলি সেইবিলাক নামা মানে সম্ভৱেই নহয়। পুৰা 20 ফুটমান দ হয়, ডাঙৰ লম্বা তাঁৰ সোমাই দিলে পুৰা সোমাই যায়। কিন্তু এতিয়া ওপৰত মানে হেৰি এই আৰা তাৰা কৰাৰ কাৰণে মাটি বালিবিলাক নামি আনি অলপমান বাম হ'ল আৰু। আৰু এই ৰামটেঙৰ এটা সুন্দৰ ইতিহাস আছে। ইয়াতে মানে আগতে ৰামটেং নামৰ মানুহ এজনে বোলে সদায় বৰশী বাব আহে আৰু খুব ডাঙৰ ডাঙৰ মাছ পায়। তো এনেকৈ সদায় বৰশী বাব আহি থাকে। এদিন মানে বৰশী বাওঁতে তাৰ বৰশীটো বোলে ইয়াৰ তলত লাগি ধৰিল। লাগি ধৰোঁতে সি মানে বৰশীটো উঠাব নামি গ'ল। নামি যোৱাৰ পিছত আৰু সি উঠি নাহিল, ৰামটেং নামৰ মানুহজনে। উঠি নাহোঁতে তাৰ লগত আৰু কুকুৰ এটা সদায় আছিল। কুকুৰটো মানে ৰখি থাকে, সি বৰশী মাৰিলে সদায় ৰখি থাকে। তো মানুহ তাৰ মালিক ৰামটেঙে যেতিয়া উঠি নাহিল, সেই কুকুৰটো মানে গাঁৱত গ'ল আৰু। গৈ আৰু গাঁৱৰ মানুহবিলাকক মানে দেখা দিলে, আৰু তেতিয়াহে কুকুৰে আৰু লৈ আহিছে মানুহবিলাকক। আৰু ইয়াত মানে ৰামটেং নামৰ মানুহজনে ইয়াৰ তলতে যে থাকি গ'ল, সেই কথাটো তেতিয়াহে মানুহে কথা। আৰু সেই মানুহজনৰ নাম অনুসৰি ইয়াৰ মানে নামটো ৰামটেং ৰখা হ'ল। এতিয়াও এই ৰামটেং যিটো হেৰি আছে ইয়াত মানে এতিয়া মাছ চাছ পায় নেকি? মাছ চাছ আছে, ডাঙৰ মাছ এটা অলপ আছে ভিতৰত থাকে ইয়াৰ ভিতৰত। এই পানীৰ পৰা ঠাইখিনিৰ সিফালে এটা বৰ ডাঙৰ খুৰুং এটা আছে মানে, আৰু সেই খুৰুঙত বোলে ডাঙৰ ডাঙৰ মাছ সোমাই থাকে। আৰু সেই মাছখিনি মানে ওলাই নাহে প্ৰায়, কেতিয়াবা ওলায়, কিন্তু তাতে থাকে মানে। আৰু যিবিলাক মানুহে খুব ডুব মাৰিব পাৰে সিহঁতে তাতে যায় আৰু লগ পায় মাছখিনি, কিন্তু উলিয়াই অনা সম্ভৱ নহয়। শিলৰ সেই ঘৰে ঘৰে এনেকৈ ভিতৰত বোলে সোমাই যায়, বহুত দকৈ আছে, সেইকাৰণে তাতে থাকে আৰু মাছবিলাক। আচ্ছা, এই নদীটো এইটো কোন ঠাইৰ পৰা আহি পেলাই ইয়াত মানে পৰিছে? নদীটো প্ৰায় 2টামান ঠাইৰ পৰা আহে। ইফালে হেৰি ৰামচিত বুলি এটা পাহাৰ আছে, তাৰ পৰা এটা নিজৰা ওলাই আছে, আৰু ইফালে এই নাহৰবাৰী বুলি আৰু এটা নিজৰা আহে, ইফালে ভালেমান দূৰৰ পৰা আহে। এনেকৈ 2-3টামান ওপৰত লগ লাগি আৰু লগ হৈ আহি এনেকৈ ইয়াত ফুৰিছে আৰু এনেকৈ ৰামটাইংটো হৈছে। আৰু ইফালে ৰামটাইংটো এনেকৈ নামি গৈ বাখলাপাৰাইদি নামি গ'ল। নামি গৈ আৰু একেবাৰে হেৰি কুণ্ডিল নগৰ, কুণ্ডিল নগৰত আৰু এটা ঠাই আছে ধুন্দুলমুখ বুলি, আৰু